মৰাণৰ নাহৰণিত নিশা অচিনাক্ত মৃতদেহ উদ্ধাৰ। গাড়ীৰ খুন্দাত ব্যক্তিজন মৃত্যু হোৱাৰ সন্দেহ আৰক্ষীৰ। ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানা অন্তৰ্গত মৰাণ নাহৰণিত নিশা এটা অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰিছে মৰাণ আৰক্ষীয়ে। নাহৰণিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত উদ্ধাৰ হোৱা মৃতদেহটোৰ কোনো অচিনাক্ত বাহনে খুন্দিয়াই থৈ যোৱাৰ সন্দেহ ব্যক্ত কৰিছে আৰক্ষীয়ে। মৃতদেহৰ কাষত এটা টিফিন উদ্ধাৰ কৰিছে আৰু আৰক্ষীয়ে জনোৱা মতে কোনোবা শ্ৰমিক নিজৰ কামৰ পৰা ঘৰলৈ গৈ থকা পথত কোনোবা অচিনাক্ত বাহনে খুন্দিয়াই থৈ গৈছে। মৰাণ আৰক্ষীয়ে মৃতদেহটো থানাত আনি পষ্টমৰ্টমৰ ব্যৱস্থা কৰিছে আৰু মৃতদেহৰ চিনাক্তৰ বাবে প্ৰয়াস আৰম্ভ কৰিছে। মোক নম্বর কত সময় লাগে টিফিন ফিফিন লাই।